ফ্রেন্ডস আপোনালকেতো জানে জুনমনি রাভা যেটু মৃত্যু হয় মানে যেটু অ্যাক্সিডেন্ট হয় মানে এটা অসমর বহুতো টুলপাড়া লগাই আছে কেন এই অ্যাক্সিডেন্টটো সঁচাকে হয় নে নে নহয় তাৰে মানে এটা আপোনালোকৰ ওচৰত মানে বহুতো মই ইয়াত দেখাবলৈ এতিয়া আপোনালোকক চেষ্টা কৰিম যে অসমত মানে বহুতো অংশ অসমৰ ৰাইজসকলে যিহেতু অসমৰ মানুহে মানে তাৰ বিষয়ে টুলপাৰ লগাই আছে কিয়নো জুনমনি এইটো ৰাভাৰ যিহেতু হত্যা যোনটো এইটো হত্যা কৰা হৈছে নে এইটো এক্সিডেণ্টে সঁচাকে হয় তো তাৰ কিছুমান প্ৰুফ দেখাম প্ৰমাণ দেখাম মানে যিহেতু বহুতে মানে তাৰ এটা তদন্ত বিচাৰি আছে তো সেয়াই আপোনালোকক অকণমান মানে দেখুৱাবলৈ চেষ্টা কৰিম বা আপোনালোকৰ ওচৰত অকণমান শ্বেয়াৰ কৰিম মানে কথাখিনি তো সঁচাকৈ এইটো এক্সিডেণ্ট নে এইটো এইটো মাৰ্ডাৰ এটা হয় বা এইটো এটা এটা যিহেতু ষড়যন্ত্ৰ ৰচা এটা মাৰ্ডাৰ বা কিবা সেনেকুৱা তো সেয়াই আপোনালোকৰ ওচৰত এটা কথা পাতি আৰু যিহেতু আপোনালোকে ফটোবোৰ দেখিছেই যিহেতু ফটোবোৰ দেখিছে তাত যে গাড়ীখন কিমান জোৰকৈ মানে তাত সংঘৰ্ষ কৰিছিলে আৰু গাড়ীখনৰ অৱস্থা আপোনালোকে দেখিছেই তাৰ পাছতো মানুহজনীৰ অৱস্থা আপোনালোকে দেখিছে মই ফটো আপোনালোকক দেখাই দিছোঁ আপোনালোকে ফটো কপি কে কে কপি চাওক যে গাড়ীখন যিমান জোৰকৈ সংঘৰ্ষ কৰাৰ পাছতো মানুহজনী একো এটা নহ'ল বা একো এটা তাত তেজ আছে না কিবা মানুহজনী যেনেকৈ সংঘৰ্ষ কৰিছিলে গাড়ীখনৰ যিটো অৱস্থা চেপেটা চুৰমাৰ হৈ আছে তো সেই সন্দেহত সেই সন্দৰ্ভত তো গাড়ীখন সন্দৰ্ভত মানে মানুহজনী একেবাৰে মানে তাত বহুতো আঘাত পাব লাগিছিলে কিন্তু সেইটো অৱস্থাত নাই তাৰে মানে ৰাইজৰ কিছুমান মতামত ইয়াৰ অসমবাসীৰ কিছুমান মতামত আপোনালোকক দেখাইছোঁ কিন্তু মতামতবিলাক একচুৱেলি সঁচা হ'ব ক'ব গ'লে হয় চাগে তো আপোনালোকক দেখাইছোঁ সেইখিনি মতামত আপোনালোকৰ কাৰণে সঁচা হয় নহয় আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আপোনালোকৰ মতামতকেইটা দেখাওঁ চাওক ইয়াৰে কিছুমান অসমবাসী ৰাইজৰ মতামত আগতে মাৰি এক্সিডেণ্টত ৰূপ দিছে নেকি গাড়ীখন ইমান বেয়াকৈ ভগাৰ পিছতো শৰীৰত কিমান জখম হ'ব লাগিছিল আঘাতবোৰ ক'ত বেছিকৈ হ'ব লাগিছিল মোবাইলৰ পৰা কিয় পুলিচ বিষয়াই কল লগ ডিলিট কৰিলে গোটেই ৰাতি কিয় পেলাই থ'লে বডিটো নগাঁৱলৈ ৰাতিয়ে কিয় নানিলে ইমান অৱহেলা কিয় গাড়ীৰ সমুখ অৱস্থা নাই কিন্তু মুখত একো নহ'ল পষ্টমৰ্টম কৰালে তাৰ আগত ঘৰৰ মানুহক কিয় চাব নিদিলে আৰু বহুতো আছে মানে আৰু ইয়াত কিছুমানে আৰু মতামত দি আছে গাড়ীখন ইমান বেয়াকৈ ভগাৰ পিছতো শৰীৰত কিমান জখম হ'ব লাগিছিল আকৌ দিছে ইয়াত জোতাযোৰ খোলা কিয় আঘাতবোৰ ক'ত বেছিকৈ হ'ব লাগিছিল ডিঙিৰ চেইন মোবাইল আৰু বা কি আছিল তাইৰ গাড়ীত সেই সমগ্ৰ বস্তুবোৰ ক'ত জখলাবন্ধা আৰক্ষীৰ ভূমিকা কি বৰ্মাৰ মোবাইলৰ পৰা কিয় পুলিচ বিষয়াই কল লগ ডিলিট কৰিলে বৰ্মাই কোৱা মতে গোটেই ৰাতি কিয় পেলাই থ'লে বডিটো নগাঁৱলৈ ৰাতি কিয় নানিলে ইমান অৱহেলা কিয় গাড়ীৰ সমুখ অৱস্থা নাই কিন্তু মুখত একো নহ'ল পিঠি পেটৰ ফালে ব্লিডিং ট্ৰাক ড্ৰাইভাৰজন ক'ত নিউজত অলপ আগতে দেখিলোঁ ল'ৰা এজনে দেখা পালে এক্সিডেণ্টটো যদি আত্মহত্যা ইমান দূৰত গৈ কিয় মাৰিব ট্ৰাক নগাঁও বাইপাছটো উলিয়াব খুন্দিয়া বুলি পষ্টমৰ্টম কৰা তাৰ আগত ঘৰৰ মানুহক বৰ্মাক কিয় চাব নিদিলে ৰাতি জখলাবন্ধাৰ ফালে কি কৰিবলৈ গৈ আছিল এইমাত্ৰ ভাইৰেল হৈছে এটা ফোন ৰেকৰ্ড তো আপোনালোকে ৰাইজৰ মতামতসমূহ দেখিলে তো যিহেতু অসমবাসী ৰাইজে যিসকল যিখিনি মতামত দিছে মানে একদম সম্পূৰ্ণ সঠিক যেন মোৰ মনটোৱে কৈছে তো আপোনালোকে ইয়াত কি ক'ব বিচাৰে আপোনালোকৰ মতামত কি আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব তো কি হ'ল যিহেতু এটা যদি এক্সিডেণ্ট যিভাগে মানে আপোনালোকে দেখিছে গাড়ীখন তো সেইভাগে মানুহজনী নাই যেনেকুৱা গাড়ীখন অৱস্থা সেনেকুৱা মানুহজনী অৱস্থা হ'ব লাগিছিলে কিন্তু সেইটোৰ ওপৰত নাই তো এতিয়া আপোনালোকে ইয়াত কওক আৰু মতামতটো কি তো বাকী ইয়াত আৰু পিছত এইবোৰ ইফাল সিফাল যিখিনি চালি জাৰি খুচৰি মেলিহে গম পোৱা যাব আৰু কি হয় কি অৱস্থা কি কথা কি বতৰা তো এয়াই আৰু তো আজি আপোনালোকৰ ওচৰত মানে এয়াই জুনমণি যিখিনি মতামত মানে এতিয়া আমাৰ অসমবাসী ৰাইজে মানে দি আছে তো আপোনালোকৰ মতামত তাৰ মাজতে কি আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব